ফ্রেন্ড কি খবর? তো আজি আছো মই একদম স্পেশাল কিচেনত। তো এই কিচেনটো হ'ল গেষ্ট হাউচ হয় চালাম বজাৰত। তো এইটো আমাৰ এইটো হেড কুক এজন আমাৰ ছাৰ হয়। তো এজন লগতে মই আছো। তো আজি ভেজ কোফটা বনোৱা হৈছে, তাৰমানে সেই ৰেচিপিটো আপোনালোকক দেখাম বুলি ভিডিঅ'টো কৰিলোঁ। আপোনালোকক সম্পূৰ্ণ চাবচোন, নোচোৱাকৈ নাথাকিব, নহ'লে ধৰিব নোৱাৰিব। গাজৰটো বইল কৰি ল'লোঁ, আলুটো বইল কৰি লৈছিলোঁ। গাজৰটো বইল কৰা হ'ল, ঠিক বইল এটা হ'ব লাগে আৰু, ইমান মানে অলপ বেছি বইল কৰিব নালাগে। তাৰপৰা এতিয়া ব্ৰইলাৰটো আছে, গাজৰটো মাৰিলে তাৰপৰা মই ইয়াত দিম মটৰ, গ্ৰীণ মটৰ ফ্ৰ'জেনটো, গ্ৰীণ মটৰ এইটো ন, গ্ৰীণ মটৰ ফ্ৰ'জেনটো দিম। এইটো গ্ৰীণ মটৰ হয়, এইটো এড কৰা হ'ব ইয়াত। এয়া হ'ল গাজৰ আৰু আলু হ'ল ধৰক। তো বইল কৰি পিনে পূৰা পিহনাত পিহি দিয়া হৈছে। তো যিমানে মিহি হ'ব সিমানে ভাল হ'ব। এয়া হ'ল কিচেন, আমি কাম কৰি আছো। তাৰপৰা এখেত হ'ল যদু দত্ত, আপোনালোকে চিনি পাব চাগে। দুলীয়াজান বহুত ভাল ভাল ৰেষ্টুৰেণ্টত কাম কৰা হয়, ভাল কিছুমান কোম্পানীতো কাম কৰা হয়, বাহিৰতো কাম কৰা হয়। তো এখেত তাৰমানে মোক ৰাজ্যভাৱে এইপিনে তেওঁ তাৰমানে বিদায় ল'ব, সেইকাৰণে মই বহুত দুখিত। তেওঁ আৰু বহুত কাম শিকিব আছে, কিটচেনৰ কুকিং কাম কেতিয়াও শিকি পিনে এদায় নহয়। তো এজনক মই যিমানখিনি শিকিছোঁ, তো বহুতখিনি তাৰমানে জানিছোঁ বুলি ভাবিছোঁ আৰু বহুত শিকি যাম। তো এখেত যাবগৈ, তো মনটো মোৰ বহুত বেয়া লাগিছে। তো যিমানটো পাৰোঁ চেষ্টা কৰি আছোঁ কামবিলাক শিকিবলৈ। ইয়াৰ লগতে পনীৰো পিহি দিছে পিহনাত। পনীৰ একদম এক নম্বৰ খাটি পনীৰ হয়, এনেই টেমা টেমুলি নহয়, ডাইৰেক্ট হোটেলৰ পৰা কিনি অনা হয়। চাওক কি ধুনীয়া হৈ আছে, এয়া নিমখ দিছে, মস্ত। আৰু এটা ইয়াৰ মাজতে কথা এটা ক'বলৈ আহিছোঁ, আমাৰ দদুদাই, দদুদাই তাৰমানে কি হ'ল, এই প্ৰকৃতিক প্ৰেমী, একদম প্ৰকৃতিক প্ৰেমী আৰু বহুত ভাল, ময়ো ভাল পাওঁ প্ৰকৃতিক প্ৰেমী। তেখেতৰ মানে মোৰ বহুত পুৰণা চিনাকি বাৰু, আৰু তেখেতৰ কথা কিছুমান শুনকচোন, প্ৰকৃতিক প্ৰেমী হিষ্টৰী তেওঁ নালাগে কেনেকৈ আছে হেৰিয়ত, জীৱ জন্তু চৰাই চিৰিকটি চৰাইক ভাল পাওঁ, সাপ ভাল পাওঁ, চবকে ভাল লগাটো বস্তু মোৰ সাপ আৰু ভাল লাগে, জীৱ জন্তুবিলাক ভাল লাগে, চৰাই ভাল লাগে। তাৰ মাজতে এয়া মানে সেয়া আৰু, সাপকেইটা কোনোবা মাৰি পেলোৱা ঘৰত মানে নিজকে নিজে মানে বচাবলৈ যাওঁ আৰু। তো আমাৰ এই কামৰ মাজে মাজে ভিডিঅ'টো কৰিছোঁ, আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাব, নোচোৱাকৈ নাথাকিব। আৰু ৰেচিপি আছে, ৰেচিপিটো সম্পূৰ্ণ বনাওঁতে চাব। ভেজ কোফটা কাৰী এটা বনাই আছোঁ, ভেজ কোফটা কাৰী বনাই আছে, এইটো সম্পূৰ্ণ ৰেচিপিটো চাব। মাজে মাজে বনাওঁ, আজি বহুত দিন বনোৱা নাই, পাহৰি গৈছোঁ। আপোনালোকে ঘৰত বনাব পাৰিব আলহী, স্পেচিয়েলি আলহী বা নিজে হ'লেও কেতিয়াবা খাব পাৰিব বনাই মেলি। নোচোৱাকৈ নাথাকিব, কণ্ট্ৰলটো আছে, কণ্ট্ৰলটো ইয়াত কৰ্ণফ্লাৱাৰ হৈছে, ইয়াত দেখিছানে কি ধুনীয়াকৈ প্লেচটো বনাই লৈছে। ইয়াৰ লগতে কৰ্ণফ্লাৱাৰ দি পিনে আকৌ লাড়ু হ'ব। ইয়াত আপোনালোকে আৰু কিবি দিব পাৰে, ফুলকবি দিব পাৰে, বইল কৰি সৰু সৰুকৈ, চুইটকৰ্ণ দিব পাৰে, চুইটকৰ্ণ, চুইটকৰ্ণটো বহুত বঢ়িয়া হৈ যায়, চুইটকৰ্ণ দিব পাৰিব। তো সৰু সৰুকৈ কাটি মাছৰুমো দিব পাৰে, যিকোনো দিব পাৰে, মাছৰুম যিকোনো দিব পাৰে, তাৰ ভেজ মানে ভেজত চব্জি তব্জি যি মন যায় আৰু। আৰু তেখেতৰ কিছুমান
হেৰি আছে জীৱ জন্তু যে ক'লে নহয় তেখেতে আপোনালোকে বুজি পালে তো জীৱ জন্তুৰ সাপ বা যিকোনো তেওঁ ইউটিউব চেনেল এটা আছে ইউটিউব চেনেলটো তাত এইখিনি তাৰমানে সেইখিনি বস্তু আপলোড দিয়ে তো আপোনালোকে সেই চেনেলটো চাব পাৰিব চেনেলটোৰ নামটো কৈ দিয়কচোন সেইটো এনেই ৰাখিছোঁ মই এনেই এলবাম বুলি কিবা মানে এনেকৈ পাব্লিছ হ'ব বুলি নাই ৰখা আপোনালোকে তো আপোনালোকে নোচোৱা কাৰণে থাকিব সেই চেনেলটো ইয়ো কৈছোঁ এইপিনে কামো কৈ আছে আলু জ্বলিব জ্বলিব বুলি চিন্তা হৈছে এয়া আলুটো হৈ গ'ল বাৰু প্ৰায় আৰু ভেন্দি লগাব ভেন্দিটো এয়া ফ্ৰাই কৰি থৈছোঁ এয়া ভেন্দি ফ্ৰাই কৰি থৈছোঁ এয়া হ'ল ভেজ কোপ্তা লাড়ু সৰু বনাব পাৰিব মিডিয়ামো বনাব পাৰিব যেনিবা আমাৰ এখেতে এইটো চাইজৰ বনাইছে নিজৰ কথা এইবিলাক নহয় জানো নিজৰ কথা সৰু ডাঙৰ হ'লে আকৌ চামুচে কাটি কাটি খাব লাগিব জুইটো বেছি দিব নালাগে একদম লোকে দিব লাগে একদম ধুনীয়াকে শীতলকে ফ্ৰাই কৰিব লাগে আৰু এইখিনি চাওক দেখিলে কাঁ কাঁ লাগিলে লোভ পানী পৰিছে নপৰিছে আপোনালোকে কমেণ্ট কৰি জনাব দেই মজা এইটো ফ্ৰাই হ'ব লাগিব এইটো মোৰ হাতত কৰ্ণফ্লাৱাৰ লাগি আছে কাম কৰি আছে যে মছ তো এয়া বিলাহী কাটি থোৱা আছে সৰু সৰুকৈ টমেটৰ আৰু ইয়াত পিঁয়াজ আছে সৰু সৰুকৈ অনিয়ন সৰু সৰুকৈ কাটিলে বেছি সৰুকৈ কাটিলে বহুত ভাল হয় তো ইয়াতো ফ্ৰাই কৰি থৈ দিছোঁ এতিয়া ইয়াত দিছোঁ ইলাচি ডালচেনি জিৰা আৰু তেজপাত ইয়াত গ্ৰেভি কৰিম ইয়াত দিলোঁ আপোনাৰ পিঁয়াজ অনিয়নটো ঢালি দিয়া হ'ল তাৰপৰা ইয়াৰ পাছতে টমেট'টো দিম টমেট'ৰ ইয়াত টমেট' দিলোঁ সৰুকৈ তো ইয়াত ধুনীয়াকৈ গলাই গ্ৰেভি বনাব লাগিব এয়া হ'ল মোৰ কিটচেন কাম কৰোঁ ইয়াতে এয়া হ'ল কাজু আৰু মগজদানা মিক্সি মাৰি পিনে পিহি থোৱা আছিলে এয়া এড কৰি দিছোঁ গ্ৰীণ মটৰ দিয়া হ'ল মলাইটো বনাই থকা হৈছে ভেজ মলাই কোপ্তাটো ৰেডি হৈছেগৈ এয়া আমি ৰেডি কৰি আছোঁ ইয়াৰ ওপৰতে মলাইখিনি দিয়া হ'ব চাওক এয়া মলাই হৈ গ'ল ইয়াৰ ওপৰত দি দিছোঁ এড কৰি দিছোঁ কি সুন্দৰ হৈছে লগতে গ্ৰীণ মটৰ দিয়া আছে ইয়াৰ ওপৰতে ক্ৰীম অলপ দি দিয়া হৈছে ক্ৰীম খাবলৈ বহুতে সুন্দৰ লগতে ধনিয়া পাত এড কৰি দিছোঁ তো সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থেংক ইউ